নমস্কাৰ সকলোকে, মই এটা নতুন ব্লগৰ মাজলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক ভালে কুশলে আছে। আজি ভিডিঅ'টো আৰম্ভ কৰা একেবাৰে দেৰিয়ে হ'ল, ইভিনিঙে হ'লগৈ। গুড ইভিনিং সকলোকে। আহা কলিজা, আহা, ঘৰ পাওঁগৈ এপাক। মায়ে মাতি আছে, যাওঁ। থকাকৈ নাযাওঁ, যাম আৰু অলপ টাইম থাকি গুচি আহিম, পিছত যাম কেইদিনমান দেৰিকৈ। থকাকৈ এইফালে যাওঁ, চাওঁ, এইফালে হাই কৈ দিয়া, এইফালে হাই কৈ দিয়া, আকৌ ফুট নলয়, হাই কৈ দিয়া, হাই কৈ দিয়াহোন, মই দিম বাৰু, তুমি হাই কৈ দিয়াহোন, হাই কৈ দিয়াহোন, হাই কোৱা, নকোৱা, ফুট নিবলৈ আহিলা, কপালত ফুটটো দেখিবই নোৱাৰে, লৈ যায়। কি দেখাব পাৰোঁ নাজানো, ঘৰত গৈ আপোনালোকে চাব ভিডিঅ'টো। এইটোলৈ চাওকচোন, মোৰ কপালৰ পৰা ফুটটো আনি সেয়া নাটক কৰি আছে। কি কৰিছা, হা, কি কৰিছা, চাওঁ এইবাৰ ওপৰলৈ চোৱাচোন, হাই বুলি কোৱা, চাহ খালানে সোধাচোন, চাহ নহয়, এইফালে মুখখন ওপৰলৈ দিয়া, এইফালে মূৰটো ডাঙা, কথা নুশুনা নেকি, ফুটটো বাৰু পিছত এইফালে চোৱাচোন, মোলৈ চোৱা, কথা নুশুনা নেকি, বেয়া ল'ৰা দেই, মই এতিয়া গুচি যামগৈ, তোমাক নিনো আৰু, দেই, হাই। কি খবৰ, গুড, অঁ, গুড মৰ্ণিং, মৰ্ণিং, এইটো এইটো কোননো, সেইটো কোননো, হা, বেয়া, বেয়া, অঁ বেয়া। এতিয়া এইকেইটা ভেন্দি মই ধুই লৈছোঁ, আজি বনাম ভেন্দি মচলা,
মনো কেনেদৰে বনাও আপোনাক অকণমান দেখাম আপোনাকে সাওক ভিডিওটো এইটা মই কুমলিয়া সাইজে ভেন্ডি গিতা লৈছো আৰু ধুই লৈছো আগতেকে ধুই লব এইটা ইতে আমি তিনটুকু সাইডটুকু কৰি কাটিলম আপোনাক নিজৰ জুকমন্ত্ৰ কৰিলে হল আৰু আমা দুজন মানুহ যে এইটাই লৈছো আপোনাকে নেদৰে কাটি লব অকণমান ডাঙৰ কুমলি হাবিলা কৰি লব পাৰে কুমলিয়া যিহেতু এনেদৰে মই গুটিকেইটা ভেন্দি কাটি ল'ম কুমলিয়াটো ল'ব আপোনালোকে তেতিয়া ভাল হ'ব এইফালে মোৰ ভেন্দিখিনি কাটি লোৱা হৈ গ'ল আৰু এইফালে মই কাটি ল'লোঁ পিঁয়াজ এটা ডাঙৰ চাইজৰ এটাই লৈছোঁ কাটি লৈছোঁ আৰু এইফালে বিলাহী এটা কাটি লৈছোঁ এইফালে আদা নহৰু পেষ্ট অকণমান খুন্দি ল'লোঁ এয়া জলকীয়া দুটা জ্বলা আছে যে সেইকাৰণে দুটাই দিছোঁ আৰু লাগিব জলকীয়া গুড়ি জীয়া গুড়ি ধনিয়া গুড়ি যি যি দিয়ে দি ল'লেই হ'ল আৰু বেলেগ মছলা গৰম মছলা দিলে দিব পাৰে মই ব্যৱহাৰ নকৰোঁ এইকেইটাই দিম তেনেহ'লে কেনেদৰে বনাওঁ চাওক এইফালে কেৰাহীখন গৰম হওঁতে মই তেল অকণ দিয়ে লৈছোঁ বেছি দিয়া নাই অকণমান দিছোঁ এইফালে তেল গৰম হ'ল ইয়াতে মই পিঁয়াজখিনি দি দিম আপোনালোকে পিঁয়াজখিনি পেষ্ট কৰিও ল'ব পাৰে মই কাটিয়ে দিছোঁ বিলাহী সৈতে পেষ্ট কৰি ল'লেই হ'ল অকণমান ভাজি ল'ম তেলখিনিও আপোনালোকে নিজৰ পৰিমাণত দি ল'ব এতিয়া ইয়াতে মই দি দিম বিলাহী আৰু অকণমান আদা নহৰু জলকীয়া অকণমান ভাজি ল'ম পেষ্ট কৰি দিলেও ভাল এতিয়া সোনকালে হয় এতিয়া ইয়াতে নিমখ হালধি জোখমতে দি দিম এতিয়া ইয়াত দি দিছোঁ হালধি নিমখ এতিয়া বিলাহীখিনি গলিবলৈ দিম অকণমান মছলাখিনি গলি চাগে বিলাহীখিনি এতিয়া মই ইয়াতে ভেন্দিখিনি দি দিম এতিয়া মিক্স কৰি ল'ম ভেন্দি আলু ভাজিটো খায়ে থকা হয় নহয় জানো এনেদৰেও কেতিয়াবা বনাই খাব ভাল পাব খাই এতিয়া ইয়াতে দি দিম অকণমান জলকীয়া গুড়ি আৰু জীয়া গুড়ি মোৰ লগত আজি ধনিয়া গুড়ি নাই এইখিনি এতিয়া মিক্স কৰি ল'ম এতিয়া সিজিবলৈ লাগিব ভেন্দিখিনি কম জুইত সিজালেই হ'ল এয়া এইফালে মোৰ ভেন্দিখিনি ভজা হৈ গ'লগৈ সিজিলেগে মই গোটেইখিনি ভিডিঅ' দেখাই থকা নাইকিয়া অকণ অকণ দেখালোঁ প্ৰথমতে এতিয়া লাষ্টৰ ফালে দেখাইছোঁ এইফালে ভেন্দিখিনি সিজাত আমাৰ হৈয়ে গ'ল নমাব পৰা
আপোনালোকে এনেদৰে বনাই খাই চাব। এয়া মই প্লেট এখনলৈ উলিয়াই ললোঁ, দেখিছে কি ধুনীয়া হৈছে। আপোনালোকে খাই চাব, নিশ্চয় জনাব কেনেকুৱা পায় খায়। এইফালে এতিয়া আমি ভাত বাঢ়ি ললোঁ খাবৰ কাৰণে। এইফালে ভাত, এয়া পেটু ভাজি, এইফালে মাছ ফ্ৰাই, এইফালে বুটৰ চাটনি, এইফালে ভেন্দি মছলা আৰু এইফালে দালি। আমি এনেদৰে ভাত সাজ খাই লওঁ। আপোনালোকে ভিডিঅ'টো চোৱাৰ বাবে শেষলৈকে ধন্যবাদ, আৰু লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো। আজিলৈ আহিছোঁ, বাই বাই।